বিতা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাছ। মই বৰ দুঃখিত, আপোনাকনো কি বুলি ক'ম। আচলতে তাৰ কাম কাজৰ বাবে আমি বৰ লজ্জিত, তাৰ হৈ আমি আপোনাক ক্ষমা খুজিছোঁ, প্লিজ ক্ষমা কৰি দিয়ক। মই ইয়াত কাকো ক্ষমা কৰিব অহা নাই, মই মোৰ প্ৰাপ্যখিনিহে পাব লাগে, সেইটোহে আচল কথা। আপুনি অকণো চিন্তা নকৰিব, আমি আপোনাক সকলো ঘূৰাই দিম। ওলা ওলা মোৰ ঘৰৰ পৰা, আচলতে এইখন ঘৰত থকাৰ যোগ্যতা তয়েহে হেৰুৱাইছ। আপুনি এইবোৰ কি কৈ আছে, অকণমান ধৈৰ্য ধৰকচোন। তুমি একো নক'বা জুনু, আচলতে ইয়াৰ নিচিনা পুত্ৰ জীয়াই থকাতকৈ মৰি যোৱাই ভাল। সঁচাকৈ মই বৰ বেয়া মানুহ নীলা, তুমি কোৱাৰ দৰে সঁচাকৈ মই নিজ প্ৰকৃতিৰ মানুহ। মই আচলতে ক্ষমাৰ যোগ্যই নহয়, মই মোৰ ল'ৰাৰ বিপদত চুৰ কৰাত ব্যস্ত। কিয় দৌৰি যোৱা নাছিলো, শেষ কৰি পেলালো মই। ৰিবু, আই এম ভেৰি চৰি বেটা। নাই নাই, এনেকে বহি থাকিলে নহব, ৰিবুৰ ওচৰলে মই চাবই লাগিব। তাক মই ক্ষমা খুজিম, চৰি কম তাক, মোৰ কাৰণে চব হৈছে। তাৰপিছত পিছদিনাখন ৰাতি শিয়ালবিলাক আহিলে, আহি পেলাই কি কৰিলে জানানে, বুঢ়াই ৰুই থোৱা কচুবিলাক খাই তাতে ঔ কৰি থৈ গুচি গ'ল। অ' ককা, মোৰ টোপনি ধৰিছে। অকণ টোপনি ধৰিলে নহ'ব নহয়, আইতাই গাখীৰ আনিছে, তুমি গাখীৰ এগিলাচ খাই ক'বা দে। শুন, মোৰ গাখীৰ খাবলৈ মন নাই। অ, গাখীৰ নাখালে তোমাৰ অসুখ কেনেকৈ ভাল হ'ব, খাব লাগিব দে। শুন ন, গাখীৰ খাব লাগিব নহয়, তেতিয়াহে তুমি ভাল পাবা। উঠা শুন, উঠা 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 উঠা, চাওঁ আমাৰ ডাঙৰ ল'ৰা হ'ল, এইটো আমাৰ ল'ৰা, খাই দে খাই দে শুনটো খাই দে। নহয় খাব, আমাৰ ল'ৰা ভাল ল'ৰা, খালে ভাল। আৰু অকণ খাব লাগিব, চাওঁ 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 চাওঁ, আৰু অকণ খুৱাই দিওঁ নেকি, দিয়ক দিয়ক খোৱা, এইকণ খালে ভাল হৈ যাব আৰু, খাই দিয়া। এইটো ও আইতা, দেউতা ক'লৈ গ'ল? আছে ক'ৰবাত, তুমি সেইবোৰ চিন্তা কৰিব নালাগে, চাওঁ আৰু অকণ গাখীৰ খাই দিয়া। নাখাওঁ আৰু, খোৱা না অকণমান, নাখাওঁ আইতা, অকণমান খোৱা, নাখাওঁ। হ'ব দিয়া হ'ব দিয়া, অকণমান খাইছে নহয়, আৰু জোৰ কৰিব নালাগে। এটা কাম কৰক, তাক খুৱাই দিয়কচোন আপুনি, খুৱাই দিওঁ লাহে লাহে দেই। আমাৰ ল'ৰাটো খুব আৰু দেই, ভাল ল'ৰা, চাওঁ চাওঁ চাওঁ, এইটো আমাৰ দেখা, এই ভুইকেইটা আপুনি পিটিকি দিবচোন, ভাল পাব। আৰু বৰজন হ'লো, এতিয়া চিলনিয়াৰ সাধু ক'ম, আমাৰ ল'ৰা টোপনি যাব দেই। ওচৰলৈ তই কোনো কাৰণত নাযাবি, তোক
পৰা বহুত কিবা কিবি পাই সহ্য কৰিলো, কিন্তু ৰিবুৰ ক্ষেত্ৰত তেনে কোনো সহ্য নকৰিম। আচলতে তই তই মোৰ কাৰণে কেতিয়াবাই মৰিলি? অঁ, পাৰ যদি মোৰ সন্মুখত তই দেখা নিদিবি। মই জানো তোমালোকৰ ওচৰত ক্ষমা খোজাৰ মই যোগ্য নহয়। মই নিজেও নিজক ক্ষমা কৰিব নোৱাৰিম, কিন্তু নিজৰ ভুলবোৰ শুধৰাব খোজো দেউতা। তোৰ এই মিঠা মিঠা মিছা কথাবোৰ আৰু মই কেতিয়াও বিশ্বাস নকৰো। এইটো কথা মনত ৰাখিবি। তুমি আমাক এৰি আৰু কলৈকো নাযাবা? নাযাওঁ দেহা, মই তোমাক এৰি কলৈকো নাযাওঁ। দেখিলানে, তুমি বেয়া কাম কৰাৰ কাৰণে ভগৱানে কিমান ডাঙৰ শাস্তি দিলে। গতিকে এনেকুৱা বেয়া কাম আৰু কেতিয়াও নকৰিবা দেই। নকৰোঁ মা, মোৰ হস্পিটেলত থাকোঁতে ইমান ভয় লাগিছিলে, গতিকে এইবিলাক কাম আৰু মই কেতিয়াও নকৰোঁ। দেউতা, তুমিও নকৰিবা, তুমি কৰিলে ভগৱানে শাস্তি দিব। শুন, আহা দৰৱ খাব লাগে, দেউতাই এইবিলাক কথা বুজি নাপায়। আহা তোমালোকৰ কিবা এটা হ'লে মই কেনেকৈ জীয়াই থাকিম? তুমি কিয় অধৈৰ্য হৈছা বোৱাৰী? অকণমান ধৈৰ্য ধৰাচোন বোৱাৰী, এয়া হয়তো আমাৰ ভাল দিনৰ আৰম্ভ নহয় জানো। মই আগতেও কৈছো আৰু এতিয়াও কওঁ, মই কাৰো চলাহী কথাত ভুল নাযাওঁ। এতিয়া তুমি আৰু মই খেলিম, হ'ব? আমাৰ কোনটো ককাৰ লগত খেলিব, ভাল লাগিছে। বলা বলা নীলা, ভিতৰলৈ বলা। দেউতা, আজি আবেলিৰ ভিতৰত যদি তই মোৰ টকাখিনি ঘূৰাই নিদিও কথা কেতিয়া বেয়া হৈ যাব। নহয়,
মই নিদিওঁ বুলি কোৱা নাই নহয়, মই দিম তোক, অলপতো টাইম দে। এইবিলাক কোনো কথাই নাই, বাকী আবেলি ভিতৰত তই মোক লগ কৰিব লাগিব আৰু পইচা দিব লাগিব, নহ'লে কিন্তু কথা বেয়া হৈ যাব। ঠিক আছে, মই আবেলি লগ কৰি আছোঁ। ইংৰাজী আইতা বঢ়িয়া দে। ও আইতা, ককা মই পঢ়িব নাজানে বুলিহে ভাবিছিলো, এতিয়া গম পালা। মুখখন হলে বৰ চোকা, কিয়নো তাক কামত চেপিছেহে, পঢ়া বাবা। ক'ৰবাত এক্সিডেণ্ট হ'ল নেকি? কোনে কৰিলে এইবোৰ দেউতা? ভগৱানে কৰিলে, মই বহুত পাপ কৰিলো যে সেইকাৰণে ভগৱানে শাস্তি দিলে। কি সঁচানে? হ'ব, মনে মনে থাকাচোন, বহুত হ'ল, সকলো ভুলৰে শুধৰণি হয় আৰু তোমাৰো হ'ল। এতিয়া সকলো পুৰণা কথা পাহৰি জীৱনটোক নতুনকৈ আগবঢ়াই লৈ যাবলৈ চেষ্টা কৰা। তোমালোকৰ কিবা এটা হ'লে মই কেনেকৈ জীয়াই থাকিম? তুমি কিয় অধৈৰ্য হৈছা বোৱাৰী? অকণমান ধৈৰ্য ধৰাচোন বোৱাৰী, এয়া হয়তো আমাৰ ভাল দিনৰ আৰম্ভ নহয় জানো। মই আগতেও কৈছোঁ আৰু এতিয়াও কওঁ, মই কাৰো চলাহী কথাত ভুল নাযাওঁ। ককাই আচলতে এনেহে এনেকে কৰে, তোমাক বৰ ভাল পায়। যি হ'ল হৈ গ'ল, এতিয়া আৰু এইবোৰ কথা ভাবি একো লাভ নাই। যোৱা নীলা, তাক অকণমান ভিতৰলৈ লৈ যোৱা। যা বাবা, তই অলপ দেউতা উঠ, লাহে লাহে উঠা। কষ্ট পাইছা? অলপ নীলা, দেউতাই বাৰু মোক ক্ষমা কৰিবনে? কিয় তেনেকৈ কৈছা? কষ্ট পাই আছো। তুমি তেনেকৈ কিয় ভাবিছা? দেউতাই এদিন নিশ্চয় বুজি পাব, আৰু তুমিওতো দেউতাৰ মনত বহুত কষ্ট দিছা, সেইকাৰণে দেউতাই বুজি পাবলৈ তোমাক অলপমান সময় লাগিব। কিন্তু এতিয়া এইবোৰ চিন্তা নকৰিবা, নিজৰ জীৱনটো কেনেদৰে আগুৱাই লৈ যাব পাৰি সেইটোহে চিন্তা কৰা। চাবা, তেতিয়া দেউতাৰ মনটো আপোনা আপুনি সহজ হৈ উঠিব আৰু তোমাকো ভাল পাবলৈ ল'ব। মা, কি লৰা, মই যে ভয় খাই গৈছিলো পাই। কি লৰা পিছত জানিবা, আগতে ভাল খবৰটো শুনা। ভাল খবৰ? ইহঁত ক'ত আছে? নীলা, ৰিবু, ক'ত আছা? অ' এইফালে আহা। দেউতা ক'ত? মা, দেউতা, দেউতা কি হ'ল, ইমানকৈ চিঞৰিছা যে? অহ মা, তোমালোকৰ আশীৰ্বাদত মই চাকৰিত সোমালো। চাকৰি? কি দেউতা, তুমি চাকৰি পালা? ইয়ে, মই এতিয়া ককাক মাতি আহোঁগৈ।
এতিয়া কি কয়? একো নকয় দে, চাচোন কি হয়। তুমি কিবা এটা কোৱাচোন, তুমি দেউতাক এতিয়াও বেয়া পাই আছা? অ ককা, দেউতাক মই বহুত ভাল পাওঁ, তুমি এবাৰ মাতা না প্লিজ, নহ'লে কিন্তু মই তোমাক নামাতো। তোক কি মোৰ বুকুৰ মাজত সোমাবলৈ মাতিব লাগিব নেকি? ৰ, এতিয়া মিঠাই নাখাওঁ। আপুনি কি কৈ আছে? হেৰা, চিন্তা কৰিব নালাগে, মই এতিয়াহে নাখাওঁ বুলি কৈছো হা, মইতো মাছে মাংসই দুকচি নাখাওঁ বুলি কোৱা নাই। এই আজি ভোগালী বিহু নহয় জানো, হ'ল গাঁৱৰ ঘৰলৈ যাওঁ, সকলোৱে গাঁৱৰ ঘৰত মাছে মাংসই দুকচি খাম, তাৰপাছত মিঠাই খাম। পিতা পুত্ৰ অহা সপ্তাহৰ কাহিনী সন্ধ্যা ছায়া উপভোগ কৰক সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।